দেশখনৰ ভাৰতে আমাৰ গাঁওখন সোণাহুতি গাঁওখন আছিল। ইতিমধ্যে সোণাহুতি নামটো মিৰিজুৰি উপন্যাসত ৰজনীকান্ত বৰদলৈ অলপ যোগিমায় কৰি গৈছে আৰু ডক্টৰ ভূপেন হাজৰিকায়ো তেখেতৰ দিচাংমুখৰ নিশাতি গীতত সেই সোণাহুতিৰ পাৰতে বুলি এটা দীঘলীয়া চিঞৰি তেখেতে সোণাহুতি নামটোৱে এক প্ৰকাৰে প্ৰচাৰ কৰি গৈছে। সেইখন সোণাহুতি পিছত নাইকিয়া হ'ল। সোৱণশিৰিৰ গৰা খহনীয়া আৰম্ভ হ'ল 1950 চনৰ ভূমিকম্পৰ পিছত 52-53 মান চনৰ পৰা বৰ বেছিকৈ গৰা খহনীয়া আৰম্ভ হ'ল সোৱণশিৰিৰ। আৰু সেই গৰা খহনীয়াত সোণাহুতি নৈখন গিলিলে, তাৰপিছত সোণাহুতি গাঁওখনো গিলিলে। সেইকাৰণে যিখন গাঁৱত মই জন্মগ্ৰহণ কৰিছিলোঁ সেইখন গাঁৱৰ এতিয়া চাবনাইবিৰিয়ে ক'ব পাৰি, সেই চাপৰিৰ মাজত বা নতুন যিবিলাক হয়তো ক্ষতি হৈছে সেইবিলাকৰ মাজতে এইটো সোমাই পৰিছে। সেয়া হ'ল মোৰ জন্মস্থান ঘোণাসুতি। আৰু সেই ঘোণাসুতিতে এখন ঘোণাসুতি দামনচুক এল পি স্কুল বুলি এখন স্কুল আছিলে। সেইখন প্ৰাথমিক বিদ্যালয়তে মোৰ শিক্ষা আৰম্ভ, আৰু সেই প্ৰাথমিক বিদ্যালয়ত তাৰ পৰা প্ৰাথমিক শিক্ষাৰ সমাসান কৰি মই উত্তৰ লখিমপুৰ চহৰৰ উত্তৰ লখিমপুৰ চৰকাৰী হাইস্কুল বুলি কৈ পোৱা আছিলে, নাম আছিলে, কিন্তু আজিকালি এইটো হায়াৰ ছেকেণ্ডেৰী হ'ল। কিন্তু আমাৰ সময়ত উত্তৰ লখিমপুৰ চৰকাৰী উচ্চ ইংৰাজী বিদ্যালয় বুলিও কৈছিলে আৰু চৰকাৰী হাইস্কুল বুলিও সাধাৰণতে কৈছিলে, গভৰ্ণমেণ্ট হাইস্কুল। সেইকাৰণে চৰকাৰীটো লগোৱা হৈছিলে। আজিকালি প্ৰভিঞ্চিয়েলাইজ স্কুলো ওলাইছে, কিন্তু সেইখন প্ৰকৃত চৰকাৰী স্কুল আছে। সেইখন স্কুলৰ পৰাই উত্তৰ লখিমপুৰ চৰকাৰী হাইস্কুলৰ পৰাই মই মেট্ৰিক পৰীক্ষাত উত্তীৰ্ণ হৈ মই অসমৰ বাহিৰলৈ পঢ়িবলৈ যাওঁ। সেইটো সময়ত ছাৰ অসমৰ শিক্ষা ব্যৱস্থা কেনেকুৱা আছিল, কিয় আপুনি অসমৰ বাহিৰলৈ পঢ়িবলৈ যাবলগীয়া হ'ল, কিয়? সেইটো একেবাৰে বেলেগ কাহিনী এটা। আচলতে কিছু মই যে কলিকতাত পঢ়িবলৈ গ'লোঁ, কিছুমানে হয়তো ভাবিব পাৰে যে ঘৰৰ আৰ্থিক অৱস্থা হয়তো টনকিয়াল আছিলে, গতিকে কলিকতাত দূৰলৈ পঢ়িবলৈ গ'ল। কিন্তু আচলতে একেবাৰে ওলোটা। আমাৰ বানপানী আৰু গৰাখহনীয়াই ইমান বিধ্বস্ত কৰিলে গোটেই ঘোণাসুতি অঞ্চল 50-ৰ দশকত যোৱা শতিকাৰ 60-ৰ দশকত বা এতিয়ালৈকে সেই কঁকাল ভাঙিলে বুলি ক'ব পাৰি, আৰু সেই কঁকাল টঙাবই পৰা নাই এতিয়াও। সেই পৰিস্থিতিত আমাৰ ঘৰখনৰ আৰ্থিক অৱস্থা ইমানেই বেয়া হৈ গ'ল যে মই কাৰোবাৰ আৰ্থিক সাহায্যত উচ্চ শিক্ষা গ্ৰহণ কৰিব পাৰোঁ নেকি সেই কথা মই বিচাৰি ভাবিবলগীয়া হৈছিলে। আৰু সেই সম্পৰ্কতে সেই সন্দৰ্ভতে ৰামকৃষ্ণ মিছন আশ্ৰম কৰ্তৃপক্ষৰ লগত যোগাযোগ কৰা হ'ল। তেওঁলোকৰ শ্বিলঙত এটা কেন্দ্ৰ আছিলে, কিন্তু শ্বিলঙত তেওঁলোকে কলেজৰ ছাত্ৰ নাৰাখে, সেইকাৰণে তেওঁলোকে কলিকতাৰ নৰেন্দ্ৰপুৰ, বেলঘৰীয়া, বেলুৰ এই তিনিখন ঠাইৰ এটা ৰামকৃষ্ণ মিছন আশ্ৰমৰ ঠিকনা দিলে আৰু তিনি ঠাইলৈ লিখা হ'ল। আৰু তিনি ঠাইৰ পৰা মোক নিমন্ত্ৰণ কৰিলে তাত যাবলৈ, তেওঁলোকৰ সাহাৰ্যৰে মই কলেজীয়া শিক্ষা গ্ৰহণ কৰিব পাৰিম বুলি। আৰু প্ৰথমে চিঠিখন পালোঁ মই নৰেন্দ্ৰপুৰ ৰামকৃষ্ণ মিছনৰ পৰা। আৰু সেই নৰেন্দ্ৰপুৰ ৰামকৃষ্ণ মিছনৰ প্ৰথমে যিখন চিঠি পালোঁ সেই ঠাইলৈকে মই গুচি গ'লোঁ। বাকী দুখনৰ পৰা অলপ দেৰিকৈ আহিলে, পিছত আহিলে বেলুৰ আৰু বেলঘৰীয়াৰ পৰা। সেইকাৰণে মই নৰেন্দ্ৰপুৰ ৰামকৃষ্ণ মিছন আশ্ৰমতেই কলেজীয়া শিক্ষা গ্ৰহণ কৰিবলৈ গুচি গ'লোঁ। আৰু মই বৃত্তিৰ মই যিখিনি পইচা পাওঁ সেই গোটেইখিনি তেওঁলোকে ৰামকৃষ্ণ মিছন কৰ্তৃপক্ষই ৰাখিছিলে, আৰু তাৰ বিনিময়ত তেওঁলোকে মোৰ কলেজীয়া শিক্ষাৰ যিখিনি খা খৰচ সেই সকলোখিনি তেওঁলোকৰ নিজৰ ছাত্ৰ আছিল, গতিকে তাতেই থাকি পেলাই মই কলেজীয়া শিক্ষা গ্ৰহণ কৰোঁ। হয়, সেইটো সময়ত যাতায়াতৰ ব্যৱস্থা কেনেকুৱা আছিল?
ষ্টেচন আছিল মৰিয়নি, গতিকে আমি মই মই সেই গাঁৱৰ পৰা লখিমপুৰ চহৰ টাউনলৈ, টাউনৰ পৰা খাবলি ঘাট, তাৰপিছত লৈ থৈ কমলাবাৰী হৈ নিমাতি হৈ পেলাই যোৰাত হৈ মৰিয়নি, মৰিয়নি দি পেলাই এই বাকচে তাকচে গোটেই লাগ হলদল খুব চলিছিল ধানি হলদল আৰু ট্ৰাংকেইটা, গতিকে হলদল আৰু ট্ৰাংকটো মানে বাছত উঠাওঁ, বাছৰ পৰা নমাওঁ, নাৱত উঠাওঁ, নাৱৰ পৰা নমাওঁ, এনেকৈ আহি লেখে লেখে মৰিয়নিত শেষৰ ৰে'লত উঠাই দিওঁ। কিন্তু মৰিয়নিত উঠাই যে একেবাৰে কলিকতা পালোঁগৈ তেনেকুৱা নহয়, মৰিয়নিত উঠাই আকৌ আমি আহি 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 পাণ্ডুঘাট আকৌ হলদল বাকচ সেইবোৰ নমাই আকৌ আমিনগাঁৱত উঠাওঁ, আকৌ আমিনগাঁৱৰ পৰা পেলাই গৈ আমি কাটিহাৰৰ ৰে'ল চলাই চলাইছিলোঁ সাধাৰণতে, কাটিহাৰৰ পৰা গংগাৰ পাৰলৈ এখন ৰে'ল চলিছিলে, সেইখন ৰে'লত উঠি বেলেগ এখন ৰে'ল এইখন সেইখন তাৰপিছত গংগাৰ ঘাটত নামিছিলোঁগৈ, আৰু গংগাৰ ঘাটত নামাৰ পিছত সিপাৰে চাহেবগঞ্জ বুলি এটা ষ্টেচন আছিলে, ৰে'ল ষ্টেচন চাহেবগঞ্জত আকৌ বস্তু বাহানি ৰে'লত ভৰাই লৈ তাৰপিছত শিয়ালদহ ষ্টেচন পাওঁগৈ, সেইটো এটা ৰাস্তা। কেতিয়াবা আৰু এটা ৰাস্তা পাইছিলোঁ, এইফালে গৈ বাৰাউনি পাইছিলোঁগৈ ৰে'লত, আৰু বাৰাউনিৰ পৰা হাওৰাত আমি নামিছিলোঁ বুলি, সেনেকৈ বৰ অত্যন্ত কষ্টসাধ্য কষ্টকৰ যাত্ৰা আছিল এইবোৰ। ইয়াৰ পৰা অসমৰ পৰা আপুনি যিটো সময়ত তাত পঢ়া শুনা কৰিছিল সেইটো সময়ত আপুনি ইয়াৰ পৰা অকলে গৈছিলনে আপোনাৰ লগত কোনোবা আৰু আছিল? না, প্ৰথমবাৰ আচলতে মই মোৰ যিগৰাকী মোৰ ভিনদী এগৰাকী আছিলে মোৰ গাৰ্জেনৰ নিচিনা আছিলে সেই সময়ত, তেখেতে তেখেতৰ নিজৰ লগত যাবৰ তেনেকুৱা সময় নাছিলে বা কাষৰে বেছি হ'ব বুলি, কিন্তু মই অকলে ৰে'লত গ'লে অসুবিধা হ'ব পাৰে বুলি প্ৰথমবাৰ তেখেতে মোক লখিমপুৰৰ পৰা এখন সেই সময়তে কিন্তু দেই সেই প্ৰকাৰে লখিমপুৰ আগবঢ়াও আছিলে, সেই সময়তে এখন প্লেইন চলিছিল কলিকতালৈ সেই তেজপুৰত, সেইটো 1958 চনত তেজপুৰত নামে, তাৰপিছত গুৱাহাটীত নামে, তাৰপিছত কলিকতালৈ যায়গৈ। গতিকে প্ৰথমবাৰ মই কলিকতালৈ যাওঁতে প্লেইনতে গৈছোঁ আৰু অজান ঠাই তেনেকৈ বিচাৰি উলিয়ালেগৈ এটা মৈশ্য মিছনৰ, তাৰপিছত পৰা মই কিন্তু অহা যোৱা সেই পাঁচ বছৰ সেই আশ্ৰমতে আছিলোঁ মই, অহা যোৱা তাৰপিছত মই সেই ৰে'লেৰে কৰিছিলোঁ। আগতে ডাকঘৰ আছিলে, ডাকঘৰ আছিলে আমাৰ ইনলেণ্ড ইনলেণ্ড পোষ্ট কাৰ্ড আছিলে, ইনলেণ্ড কাৰ্ড আছিলে, গতিকে সেইবিলাকেই আৰু যোগাযোগৰ একমাত্ৰ উপায় চিঠি আৰু চিঠিৰে মই খবৰ পাওঁ আৰু ৰখিবলগীয়া হয় খবৰ এটা পাব কাৰণে। হয়, তাৰপিছত আপুনি ছাৰ তাতে ইংলিছত অনাৰ্ছ লৈ ডিগ্ৰী কোৰ্চ কৰিলে, তাৰপিছত আপুনি দিল্লী ইউনিভাৰ্চিটি গৈছিলে, সেইখিনি অকণমান জনাব। অঁ, মই আচলতে দিল্লী বিশ্ববিদ্যালয়ৰ কলিকতা বিশ্ববিদ্যালয় দিল্লী বিশ্ববিদ্যালয়তকৈ বেয়া নাছিলে, আৰু সেইদিনত এটা কথা আজিকালি খুব ৰেংকিং টেংকিংবোৰ হৈছে, বোলে অমুক কলেজখন নাম্বাৰ ওৱান, নাম্বাৰ টু, অমুক ইউনিভাৰ্চিটি নাম্বাৰ ওৱান, নাম্বাৰ সেই আগৰ দিনত নাছিলে। আমি মোটামুটিভাৱে জানিছিলোঁ যে কলিকতা, বম্বে আৰু মাদ্ৰাছ সেই তিনিখন আৰু দিল্লী সেইবিলাক আৰু বেনাৰস সেইবিলাক খুব ভাল বিশ্ববিদ্যালয় আৰু সেইবুলি জানিছিলোঁ। তাৰপিছত মই কলিকতাত কলিকতা বিশ্ববিদ্যালয় পাঁচ বছৰ পঢ়িলোঁ, মোৰ এনেই মন গ'ল যে মই এম এটো মই দিল্লী বিশ্ববিদ্যালয়ৰ পৰা কৰোঁ, আৰু ইতিমধ্যে মোৰ অগ্ৰজ দুই এজনে দিল্লী বিশ্ববিদ্যালয়ৰ পৰা মাষ্টাৰ্ছ ডিগ্ৰী কৰি ভাল ফলাফলো কৰিছিলে, গতিকে মই দিল্লীত পঢ়িলে গ'ল যাবলৈ ঠিক কৰিলোঁ। সেইখিনি আপোনাক যোগাযোগ কোনে কৰি দিছিল বা কেনেধৰণে? না, সেইটো সেইটোৱেই এইটো প্ৰশ্ন, সেইটো আচলতে মই বি এ পাছ কৰি এবছৰ শিক্ষকতা কৰিলোঁ,
সম্পূৰ্ণ এবছৰ শিক্ষাবৰ্ষ এটা শিক্ষকতা কৰি যি অলপ ধন গোটালোঁ মই জানো যে মই এম এ পাছ কৰিবলৈ হ'লে পোনে পোনে যাব নোৱাৰোঁ কাৰণ আৰ্থিক দুৰৱস্থা তেতিয়াও চলি আছে সেইকাৰণে মই এবছৰ অলপ পইচা পাতি অলপ গোটাই সেইদৰে মই দিল্লী বিশ্ববিদ্যালয়ত পঢ়িবলৈ পাৰোঁ কিন্তু নুজৰিলে আৰ্থিক অনাটন আকৌ আৰম্ভ হ'ল সেইকাৰণে মই এম এ পঢ়োঁতে মই মাজত আকৌ তিনি চাৰিমাহমান আকৌ শিক্ষকতা কৰিছোঁ গতিকে ধাৰাবাহিকভাৱে মই ঠিক এম এটো অধ্যয়ন কৰিব নোৱাৰিছোঁ তথাপি মই ড্ৰপ বা এনেকুৱা একো দিয়া নাই মই দুবছৰৰ ভিতৰত মোৰ এম এ ডিগ্ৰীটো লৈ দিল্লী বিশ্ববিদ্যালয়ৰ পৰা আহিলোঁ কলকাতাৰ পৰা আপুনি দিল্লী ইউনিভাৰ্চিটি গ'ল তাৰপিছতো আপুনি থমকি ৰোৱা নাছিল আপুনি ইউ কে লণ্ডনতো তাৰপৰাও শিক্ষা গ্ৰহণ কৰিছিলে মই ইংলেণ্ডলৈ গৈছিলোঁ মানে দুবাৰ গ'লোঁ প্ৰথমবাৰ গ'লোঁ মই 1973 চনত তেতিয়া অসম চৰকাৰে এটা বৃত্তি দিছিলে ষ্টেট অভাৰচিজ স্কলাৰশ্বিপ বুলি ষ্টেট অভাৰচিজ স্কলাৰশ্বিপত মই সেইটো এটা বেলেগ কাহিনী মানে সেই স্কলাৰশ্বিপটো বেলেগক দিবলৈ যত্ন কৰিছিলোঁ কিন্তু নম্বৰৰ পিনৰ পৰা মোৰ হায়েষ্ট হয় বাৰে বাৰে সেইকাৰণে মই সেই ষ্টেট অভাৰচিজ স্কলাৰশ্বিপ মই পালোঁ আৰু সেই অসম চৰকাৰৰ সেই বৃত্তিৰে মই প্ৰথম এবছৰ লণ্ডনৰ ওচৰতে এখন ৰেডিং বিশ্ববিদ্যালয় বুলি এখন আছে ৰেডিং ইউনিভাৰ্চিটি সেইটোত অলপ ভাষাতত্বৰ কাৰণে অলপ নাম এটা আছে ভাষাতত্ব অধ্যয়নৰ কাৰণে তাতে মই টিচিং অফ ইংলিছ ইজ এ ফৰেন লেংগুৱেজ সেইটো তেওঁলোকে অলপ বেলেগ নামেৰে সেই শিক্ষাটো দিয়ে তেওঁলোকে এপ্লাইড লিংগুইষ্টিক্স বুলি কয় সেইকাৰণে মই তাত পোষ্ট গ্ৰেজুৱেট ডিপ্ল'মা ইন এপ্লাইড লিংগুইষ্টিক্স এই কোৰ্চটো মই ৰেডিং বিশ্ববিদ্যালয়ত কৰিলোঁ এই লণ্ডনৰ অক্সফৰ্ডৰ সমাজত পৰে ৰেডিং বিশ্ববিদ্যালয় দ্বিতীয়বাৰ মই গ'লোঁ 1982 চনত 1982 চনত এইটো ব্ৰিটিছ কাউন্সিলৰ এটা ফেলোশ্বিপ পাইছিলোঁ আৰু এই ব্ৰিটিছ কাউন্সিলৰ ফেলোশ্বিপত মই দ্বিতীয়বাৰ লণ্ডন বিশ্ববিদ্যালয়লৈ গ'লোঁ তেওঁলোকৰ ইউনিভাৰ্চিটি অৱ লণ্ডন ইনষ্টিটিউট অৱ এডুকেশ্যন বুলি তেওঁলোকে আজিকালি যি ডিষ্টেঞ্চ এডুকেশ্যন বুলি কয় তেতিয়া ডিষ্টেঞ্চ টিচিং বুলিও কৈছিলে গতিকে মই ডিষ্টেঞ্চ এডুকেশ্যন সম্পৰ্কে এটা চাৰ্টিফিকেট কোৰ্চ কৰিবলৈ মই লণ্ডন বিশ্ববিদ্যালয় গ'লোঁ